তিনিচুকীয়াত তিনি যুৱকৰ এনকাউণ্টাৰ ঘটনাক লৈ বিপৰীত ভাষ্য আৰক্ষী আৰু পৰিয়ালৰ মনোজ বুঢ়াগোহাঁই বিশ্বনাথ বুঢ়াগোহাঁই আৰু দীপজ্যোতি নেওগে আলফা স্বাধীনত যোগ দিবলৈ যোৱাৰ সন্দেহত পৰিয়ালে শদিয়া থানাত এজাহাৰ দিয়া বুলি ভাষ্য আৰক্ষী অধীক্ষকৰ তিনিজন ল'ৰা বিশ্বনাথ বৰগোহাঁই মনোজ বৰগোহাঁই আৰু দীপজ্যোতি নেওগ তেওঁলোকক ফোন কৰি জনাইছে যে আমি আলফালৈ গৈ আছোঁ তেওঁলোকে এখন মাৰুতি গাড়ী এখন লৈ কিনে গৈছে কৈছে যে জাগনৰ ওচৰত আমাৰ মাৰুতি গাড়ীখন এৰি থৈ যাম তহঁতে লৈ যাবি আমি জংগললৈ গৈ আছোঁ আলফালৈ বিপৰীতে খুৰাত মাতাল হৈ থকা পুত্ৰ দুৰ্ঘটনাত পতিত হোৱাৰ সন্দেহত শদিয়া আৰক্ষীৰ কাষ চপা বুলি জনালে মনোজ বুঢ়াগোহাঁইৰ মাতৃয়ে পিকনিক গৈছে বুলি তাৰ লগৰখিনিয়ে ক'লে গোটেইবোৰে মানে পিকনিকতে একেলগতে গোটেই মদ খাই মেলি ফিটিং মানে সিহঁতে গাড়ী লৈ কেনে লগৰ এটাৰ লগত গৈছে বুলি নাজানো এতিয়া আমি ৰাতিলৈকে মানে ফোন মাৰি আছোঁ ফোনটো পাইছোঁ কিন্তু সিহঁতে ক'ত আছে নকয় এজাহাৰ দিছিলে আপোনালোকে এজাহাৰখন মানে এনেকুৱা হ'ল বাৰটা চাৰে বাৰটামান বাজিছে নেকি ল'ৰাটো ডাঙৰ ল'ৰাটো শুই আছিলে তাৰপিছত ফোন কৰি কেনে মাতিলে বোলে থানালৈ আহাচোন বুলি কৈ কেনে ল'ৰাটো ক'লোঁ ক'ত যোৱা নাই বুলি কৈ সুধিছোঁ তাৰমানে নহ'লে থানালৈ মাতিছে তিনি যুৱকক গুলিয়াই আহত কৰাৰ পাছতো ঘটনাৰ বিষয়ে আৰক্ষীয়ে অৱগত কৰা নাই বুলি একেমুখে জনালে মনোজ বুঢ়াগোহাঁই আৰু দীপজ্যোতি নেওগৰ মাতৃয়ে পুলিচে আপোনালোকক বোলে খবৰ দিছে নি বা ফোন যোগে আপোনালোকক জনাইছে নি একো জনা নাই ল'ৰাটো যিটো নিউজত ওলাই আছে বাতৰিত কিবা সেই খণ্ডত পুলিচে আপোনালোকক ফোন কৰিছে নেকি নাই কোৱা নাই এইবাৰো গুলিবিদ্ধ যুৱকৰ পৰিয়ালৰ সৈতে বিপৰীত ভাষ্য আৰক্ষীৰ শনিবাৰে পুৱাই শদিয়াৰ ঘৰৰ পৰা কামে কাজে ওলাই আহিছিল মনোজ বুঢ়াগোহাঁই বিশ্বনাথ বুঢ়াগোহাঁই আৰু দীপজ্যোতি নেওগ নিশালৈকে ঘৰলৈ উভতি নহা মনোজলৈ ফোন কৰোঁতে সুৰাত মাতাল হৈ থকা বুলি জানিব পাৰিলে মাতৃয়ে তাৰ পাছত মাজনিশালৈকে মোবাইল ছুইচ অফ হৈ থকাত পুত্ৰ দুৰ্ঘটনাত পতিত হোৱা বুলি সন্দেহ কৰিছিল মনোজৰ মাতৃয়ে সেই সন্দেহৰ আধাৰতে শদিয়া থানাত এজাহাৰ দিছিল পৰিয়ালৰ লোকে সেই এজাহাৰ পোৱাৰ পাছতে চলোৱা অভিযানত বাধ্য হৈ তিনি যুৱকক গুলিওৱা বুলি ভাষ্য আৰক্ষীৰ অপাৰেচন আৰম্ভ কৰোঁ আৰু তেওঁলোকক খাৰচাঙৰ পৰা কৰায়ত্ব কৰোঁ আৰু খাৰচাঙৰ পৰা কৰায়ত্ব কৰি অনাৰ সময়ত তেওঁলোকে কৈছিলে যে তেওঁলোকৰ এখন মিটিং এটা হৈছিলে এটা নিৰ্দিষ্ট জেগাত সেই নিৰ্দিষ্ট জেগাত মিটিংটো য'ত হৈছিলে তালৈ আহি থাকোঁতে তেওঁলোক পলাবলৈ চেষ্টা কৰিলে পুলিচৰ মানে অস্ত্ৰ কাঢ়ি লৈ তেতিয়াই তেওঁলোকক ৰখিবৰ কাৰণে কোৱা হয় নৰখে কিন্তু তেওঁলোকে তেতিয়া তেওঁলোকৰ ওপৰত তেওঁলোকক ৰাখিবৰ কাৰণে মৃদুভাৱে অলপমান হেৰি কৰা হয় আৰু তেওঁলোকে খালি আলফালৈ যাবলৈ বিচাৰিছিলে যিটো আমি হ'ব দিব নোৱাৰোঁ পৰিয়ালৰ লোকক নজনোৱাকৈয়ে গুলিবিদ্ধ মনোজ বুঢ়াগোহাঁই বিশ্বনাথ বুঢ়াগোহাঁই আৰু দীপজ্যোতি নেওগক তিনিচুকীয়াৰ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা দিয়াৰ পাছত ভৰ্তি কৰালে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত একে ৰাতিতে সুৰাত মাতাল হৈ থকা তিনি যুৱকক এনকাউণ্টাৰ কৰা ঘটনাক সহজে ল'ব পৰা নাই পৰিয়ালৰ লোকে ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ তিনিচুকীয়াৰ পৰা উপাসনা গগৈ বৰুৱা আৰু ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট